হেল্ল' এভৰিৱান, মোৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক অতি কম পিন ইউজ কৰি চাদৰ মেখেলা পিন্ধি দেখুৱাম। বেছি পিন মাৰিলে যিহেতু চাদৰখন নষ্ট হৈ যোৱাৰ সম্ভাৱনা থাকে, গতিকে মই অতি কম পিন ইউজ কৰি কিনে চাদৰ মেখেলা পিন্ধি দেখুৱাম। তো ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে মই মেখেলাখন পিন্ধি ল'ম। আপোনালোকৰ মেখেলাৰ বহল অনুযায়ী কেইটা কোচ হয় আপোনালোকে দি ল'ব। মোৰ চাওচোন কেইটা হয়। মই মেখেলাখন পিন্ধাৰ আগতে চেণ্ডেলযোৰ পিন্ধি লৈছোঁ। মই আগৰ ভিডিঅ'ত কৈয়ে আহিছোঁ যে মেখেলাখন পিন্ধাৰ আগতে চেণ্ডেলযোৰ পিন্ধি ল'ব, নহ'লে দেখিবলৈ পিছত বেয়া লাগিব। মোৰ তিনিটাই কোচ হৈছে। কোচকেইটা মই বেছি ডাঙৰ কৰা নাই, সৰু কৰা নাই, মিডিয়াম চাইজত ৰাখিছোঁ। আৰু কোচখিনি মই অলপ এৰেঞ্জ কৰি লৈছোঁ, যিহেতু মেখেলাখন অলপমান কোচখিনি ভালকৈ নাথাকে, তো অলপ এৰেঞ্জ কৰি দিব লগা হৈছে। এতিয়া মই মেখেলাখন পেটিকোটৰ সৈতে খুচি দিম। মেখেলাখন খুচি দিয়াৰ পিছত মই তলত কোচকেইটাৰ সৈতে এটা পিন মাৰি ল'ম। ইয়াৰ পিছতে মই চাদৰখন গাঁত ল'ম। চাদৰখন মই মেলি পিন্ধিম, কিন্তু পিছফালৰ আঁচলটো সমান হৈ থাকিবৰ বাবে মই কেইটামান কোচ দি ল'ম, যাতে সমান হৈ থাকে। এতিয়া মই চাদৰখন আগফালৰ পৰা পিছফালে এনেদৰে লৈ আগফালে আনি মেখেলাখনৰ সৈতে খুচি দিছোঁ। তাৰপিছত মই কান্ধত এটা পিন মাৰি ল'ম ব্লাউজৰ সৈতে। তাৰপিছত মই মেখেলাৰ সৈতে খুচি দিয়া অংশখিনি উলিয়াই পিছফালৰ পৰা তাৰ এনেদৰে টাইটকৈ টানি আনি আগফালে কোচ দিব লাগিব। ইয়াতে কিছুমানে পিনো ইউজ কৰিব পাৰে। মই যিহেতু মিনিমেল পিন ইউজ কৰিছোঁ, সেইকাৰণে মই পিন ইউজ নকৰোঁ। ইয়াত মই এনেদৰে খুচিয়ে দিম। আৰু তাৰপিছত দুটা বা এটা কোচ যি হয় আৰু এনেদৰে দিলে ভাল লাগে দেখিবলৈ। সেইখিনি কৈছোঁ মই ঘূৰি দিম। কিছুমানে ইয়াতো পিন মাৰিব পাৰে, মই পিন নামাৰোঁ। তাৰপিছত মই ফ্ৰণ্টৰ আঁচলটো ভাঁজ দিম। ফ্ৰণ্টৰ আঁচলটো ভাঁজ দিওঁতে মই কোচকেইটা সৰুকৈ ৰাখিম। সৰুকৈ ৰাখিলে দেখিবলৈ ধুনীয়া লাগে। তাৰপিছত মই ইয়াত পিন এটা মাৰি ল'ম। ইয়াত যিহেতু কোচখিনি নাথাকে, সেইকাৰণে মই পিন এটা মাৰি ল'ম। তাৰপিছত মই এইবাৰ চাদৰখনৰ আগফালে কোচ কেইটামান দিম, যাতে চাদৰখন দেখিবলৈ ধুনীয়া লাগে আৰু খোজ কাঢ়োতে অসুবিধা নহয়। ইয়াত দুটা বা তিনিটা বা চাৰিটা যি হয় আপোনালোকৰ কোচ দিব পাৰিব।
এনেদৰে অলপ মিলাই মিলাই টানি টানি দিবলৈ এতিয়া দেখিবলৈ ধুনীয়া লাগে। অলপ পৰিপাটি কৰি পিন্ধিলে কাপোৰযোৰ দেখিবলৈ বহুত ধুনীয়া লাগে। হুচখিনি মোৰ এতিয়া দিয়া হ'ল আৰু ইয়াত মই এটা পিন মাৰি ল'ম। এয়া মোৰ কাপোৰ পিন্ধা হৈ গ'ল। অতি কম সময়তে আৰু একেবাৰে সহজ পদ্ধতিতে মই কাপোৰযোৰ পিন্ধি দেখুৱাইছোঁ। মই ইয়াত মাত্ৰ 4টা পিন ইউজ কৰিছোঁ। তো ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেন্তে নেক্সট ভিডিঅ'ত লগ পাম। আজিলৈ ৰাখোঁ।